আকাশবাণী গুৱাহাটী মোৰ সংগীত যাত্ৰা আজিৰ অনুষ্ঠানৰ অতিথি বিশিষ্ট গীতিকাৰ সুৰকাৰ আৰু সংগীত পৰিচালক প্ৰশান্ত কুমাৰ বৰদলৈ তেখেতৰ সৈতে কথা পাতিছে সঞ্জয় গোস্বামীয়ে আজি ইয়া ষষ্ঠ তথা শেষ খণ্ড সপোনৰ কাৰণে গীত ৰচনা কৰিলে 31 জুনৰ কাৰণে মিউজিক ডাইৰেক্টৰ হিচাপে পৰিচালক হিচাপে কাম কৰিলে অভিমানত মিউজিক ডাইৰেক্টৰ হিচাপে কাম কৰিলে গীতটো ৰচনা কৰিলে বনানী আপোনাৰ জীৱনৰ আৰম্ভণি বুলি ক'ব লাগিব অঞ্জলি যিহেতু আধৰুৱা হৈছিলে কিন্তু গীতকেইটা আপুনি পিছত কমাৰ্চিয়েল সেইটো আচলতে চিনেমাৰ হেৰিৰ পৰা ইয়াত দিলে এইচ এম ভিয়ে এইখিনি হ'ল সংগীতৰ কিছু দিশ আমি জানিব পাৰিলোঁ এতিয়া প্ৰত্যেক শিল্পীৰে কিছু ভৱিষ্যতৰ পৰিকল্পনাও থাকে আৰু নিজৰ ব্যক্তিগত জীৱন এটাও থাকে পৰিয়ালৰ পত্নীৰ প্ৰভাৱ থাকে সন্তানৰ প্ৰভাৱ থাকে সেইখিনি কথা যদি আমি সুধোঁ বা শ্ৰোতাক নজনাওঁ নিশ্চয় আধৰুৱা হ'ব গতিকে আপোনাৰ বৈবাহিক জীৱন আৰু সেইখিনি সময়ত তেখেতৰ প্ৰভাৱ আৰু ল'ৰা ছোৱালীৰ পৰা কেনেধৰণৰ প্ৰভাৱ সেই সম্পৰ্কে জানিব বিচাৰিছোঁ এই সম্পৰ্কত অৱশ্যে মই নিজকে অকণমান ভাগ্যৱান বুলি ভাবোঁ এনেই ইমান ভাগ্যৱান বুলি ভাবি নাথাকোঁ ভাগ্যৱান বুলি ভাবোঁ কেলে মোৰ পৰিবাৰ তাৰমানে সম্পূৰ্ণ সহযোগিতা তাৰমানে এই সংগীত সংগীতৰ লগত জড়িত আছিল সংগীতৰ লগত ডাইৰেক্ট জড়িত নাই
কিন্তু তেওঁ অৱশ্যে অভিনয় কৰিলে দেই দুই এখন চিনেমা বা হেৰি এই মানে হেৰি ৰোল মেজৰ ৰোল নহয় আৰু বয়েক টয়েক জাতীয় হেৰি কৰিলে মানে হেৰি এটা আছে কিন্তু তেওঁ সদায় সহযোগ কৰিলে মোক মানে সংগীতৰ কথালৈ বুলি আহিলে কেতিয়াও মোৰ কোনো ধৰণে সদায় এনকাৰেজেই তাৰমানে যিটো সাধাৰণতে বহুতৰ পাৰিবাৰিক জীৱনত অসুবিধা হয় অসুবিধা বহুত ধৰণৰ হয় এইবোৰৰ ডিটেইলছ নক'লেও হয় কিন্তু তেওঁৰ সহযোগিতা মই সঁচাকৈ ক'বই লাগিব সেইটো হ'ল তাৰপাছত সেইকাৰণে মই ইমানখিনি কাম কৰিব পাৰিলোঁ যিখিনি কৰিলোঁ ইমানখিনি কি আৰু এটা হিচাপৰে পাৰিলোঁ কিন্তু সেইখিনিও যে হ'ল মই ক'বই লাগিব মা আৰু দুই নম্বৰ মোৰ পৰিবাৰ প্ৰথম মায়ে তেনেকুৱা মোক মানে সহযোগিতা সহযোগিতা মানে উৎসাহ জনালে এওঁ মাক লৈ বা মাৰ অৱয়ব লৈ মাৰ প্ৰভাৱ লৈ গীত ৰচনা কৰিছিল কৰিছো আৰু সেইটোৱে মোৰ মানে জীৱনৰ এটা বৰ ডাঙৰ ঘটনা ডাঙৰ ঘটনা মানে সদায় মই যে কৈছো মোৰ জীৱনত সদায় এটা এটা টাৰ্ণিং মোৰ বাট পথটো বহুত টাৰ্ণিং আছে তাৰমানে কি হ'ল মই যেতিয়া মুনমিৰ দ্বিতীয় কেছেটটো কৰিলোঁ দ্বিতীয় কেছেটটো কৰোঁতে সেইটো মৰমী মুনমি সেইটো ভালকৈ প্ৰকাশ নহ'ল দেই বৰ সুন্দৰ সুন্দৰ গান আছে সেইটোত মৰমী মুনমি তথাপি ওলাইছিলে মৰমী মুনমি কৰোঁতে আকৌ মই কি হ'ল নিজে প্ৰডিউচ কৰিলোঁ তাৰমানে মানে বীৰেণ দাসে তেওঁ অইন কৰিলে মই সেইটো কৰিলোঁ কৰোঁতে মোৰ মাৰ অসুখ তেতিয়া মই নিজৰ পইচাৰে কৰিছোঁ বোম্বেত কৰিছোঁ আৰু মোৰ ইমান টকা পইচা থকা নাছিলোঁ আমি চাকৰিয়াল মানুহ আৰু লিভিং সীমিত আয় তাৰপিছত মাৰ মানে অকণ অসুখ হয় দেউতাই ইতিমধ্যে মোলৈ টেলিগ্ৰাম এখন কৰি দিয়ে মই আধাতে ফ্লাইটত গুচি আহোঁ আকৌ মই উভতি যাওঁ মায়ে অকণ ভাল পায় মই আকৌ উভতি যাওঁ তেনেকৈ মোৰ যথেষ্ট ব্যয়ো হৈছে সময় লাগিছে কিন্তু তাতে এটা মই গান কৰিছিলোঁ ইমান মৰমে দিয়া উপচাই অ' মোৰ মৰমী মা অজানিতে যদি ভুল যদি হয় কৰিবা দেই ক্ষমা তাৰপাছত কি হ'ল মায়ে মোক সদায় মা আকৌ অসুখ হৈ থাকোঁতে মই আহি পাওঁ কিন্তু মায়ে বিৰাট ভাল পাব লাগে ভালো পায় কিন্তু লগতে কয় যে তোৰ কামটো কৰিলি নাই তই কাম নকৰাকৈ কেলৈ আহিছ তো মই আকৌ যাওঁগৈ তাৰপিছত তেনেকুৱাতে কি হ'ল মৰমী মুনমি কমপ্লিট হৈছে আৰু তেনেকুৱাতে সেই অভিমান মই একচুৱেলি মৰমী মুনমিৰ কাম কৰিয়ে সেইদিনা ৰাতিপুৱা উভতি আহিছিলোঁ আহোঁতে ৰাতি আকৌ গুৱাহাটীলৈ আহিলোঁ সেই অভিমান চিনেমাৰ কাৰণে তেতিয়া মই তাৰমানে যেতিয়া ৰাতি যাবলৈ সময় হ'ল মাক তেতিয়া মা বিচনাতে মাক মই বিচনাতে সেই ইমান মৰমে দিয়া উপচাই গানটো শুনালোঁ তাৰমানে মায়ে শুনি অকণমান চকু পানী ঢুকিছে কিন্তু ইণ্টাৰেষ্টিং সেইটোৱে মোৰ মাৰ লগত জীৱনৰ শেষ দেখা তাৰপিছত মা যেতিয়া ঢুকালে মই চিনেমালৈ যাওঁতে মা তেতিয়া ঢুকাইছে মই পোৱা নাই মই চাৰিদিনৰ পিছত পাইছোঁহি পত্নীক লৈ বা পৰিবাৰক লৈ পেলাই গীত ৰচনা আছিল নেকি কাৰণ সেইটো আপোনাৰ ৰোমান্টিক গীত সকলো গীততে ৰোমান্টিক জিমা আছে সেইটো সেইটো এটা ইণ্টাৰেষ্টিং কথা মোক এদিন এজনে কৈছিলে মানে বা পত্নী বাহিৰেও কাৰোবাক লৈ পেলাই সেইটো এটা আছিলে সেইটো কাহিনী অকণমান কৈয়ে দিওঁ নেকি ইণ্টাৰেষ্টিং এজন মই নাম নকওঁ এজন বৰ নামী মানুহ অসমৰ ডাঙৰ চাকৰি কৰা মানুহ ডাঙৰ পৰিয়ালৰ মানুহ হঠাৎ এদিন ৰাতিপুৱা মোলৈ ছটা চাৰে ছটা বজাত ফোন কৰিলে কৰি পেলাই ক'লে যে হেৰি হৃদয়পূৰ্ণ প্ৰতিশ্ৰুতি এটি পায় মই আচৰিত হ'লোঁ প্ৰথম মই বোলো এইটো বেলি তেওঁকে সুধিলোঁ ছটা বজাত ফোন কৰিছে আৰু মোৰ তেনেকুৱা বন্ধু নহয় চিনাকি খালি মই বোলো আপুনি সেইজনে নেকি বোলে অঁ সেইজনে বোলে বেলি কোনফালে ওলাইছে মই বিচনাৰ পৰা উঠা নাই বোলে বেলি পূবফালে ওলাইছে মই বোলো এতিয়া কওকচোন কি কাৰণে ফোন কৰিলে হৃদয়পূৰ্ণ প্ৰতিশ্ৰুতি এটি পায় কাৰ কাৰ মানে কাৰ গান বোলো মোৰ গান কাৰ সুৰ মোৰ সুৰ কথা কাৰ কথা মোৰ বোলে মই এই কথাটো জানিবৰ কাৰণে আপোনাক ফোন কৰিলোঁ আৰু সেইটো মোৰ জীৱনৰ বোলে আটাইতকৈ ভাল পোৱা গান মন্দিৰাই গাইছিলে তাৰপিছত মোক ক'লে যে আপোনাৰ এনেকুৱা তুমি যেতিয়া যিটো কথা কৈছা যে আপোনাৰ জীৱনত ৰোমেণ্টিক গান বহুত আছে আপুনি এটা বস্তু নিলিখে কেলে এই ৰোমেণ্টিক গানবিলাকৰ অন্তৰালবিলাক নিলিখে কেলে গোটেই গানবিলাকৰ মই ক'লোঁ তেখেত ডাঙৰ মানুহ দেই চাকৰিও ডাঙৰ মই বোলো আপোনাৰ একচুৱেলি মতলবটো কি মোক জনাব নেকি তেওঁ আহিলে তেওঁ ক'লে অৱশ্যে কথাটো অলপ ডেলিকেট কাৰোবাৰ ব্যক্তিগত জীৱনত সোমাব লাগিব সোমাব লাগিব তেতিয়া ক'লে মই বোলো ডেলিকেটটো হয় প্ৰথম ঘৰৰ পৰাই আৰম্ভ বোলে সেইটোতো হয় তেতিয়া তেওঁ ক'লে বোলে কিন্তু আপোনাৰ মিছেছক মই জানো তেওঁৰ মনটো ইমান ঠেক হয় আপুনি সুধিবচোন এবাৰ কাৰণ এইটো এটা বৰ ডাঙৰ মানে কণ্ট্ৰিবিউশ্যন হ'ব অসমীয়া নাই তাৰমানে কোনেও জনাই দিব নোখোজেতো নিজক তাৰপিছত মই বোলো হেৰি সুধিম বাৰু কিন্তু মই আশা নাই কৰা
কিন্তু ইণ্টাৰেষ্টিংলি মানুহটোৱে আকৌ 15-20 দিনৰ পিছত আকৌ ফোন কৰিলে, বোলে আপুনি সুধিলেনে? মই বোলো সুধিলোঁ। বোলো কি কি ক'লে? নিদিলে। মই বোলো দিছে পাৰ্মিশ্যন, আপুনি নৰ'ব আৰু। বোলো ঠিক আছে, মই এতিয়া যেতিয়া ঘৰৰ পৰাও এনকাৰেজে কৰিছে, এইটো এটা মানে প্ৰকৃততে জানিব লাগেতো মানুহে, এইটো মানে লুকাই থকা কথা নহয়তো। কিন্তু তাকে আকৌ বোলো সাৱধানে লিখিব লাগিব। আৰু এই তুমি এতিয়া যিটো সুধিলা, মই সেই হৃদয়পূৰ্ণ প্ৰতিশ্ৰুতি এটি প্ৰায়ে ক'ম, কাৰণ সেইটো একচুৱেলি কি হৈছিলে, মানে সেই সময়তে মই লগ পোৱা, সেই সময়তে কিবা কথাত তেনেকৈ তেতিয়া সেই গানটো সৃষ্টি হৈছিলে। কিন্তু মোৰ মনত থকাত সেইটো গান বুলিয়েই ক'ম নেকি, বাকী তাৰমানে কি বাকীবিলাকত ক'ৰবাত পৰে। আৰু সেই বিভিন্ন সঁচা কথা তোমাক মই কৈছোঁ আৰু, এইটো মানে অকপতে ক'ব পাৰি যে এতিয়া ৰোমান্টিক গানত কাৰোবাৰ চকুৰ কথা থাকিলে, কাৰোবাৰ এই কথা থাকিলে, অকল পৰিবাৰকে চকুলৈ চাই চাই গান লিখি থাকিলে অসম্ভৱ কথা। আৰু বিশেষকৈ থাকিব জানো মই এটা কথা, মানুহৰ মানুহৰ ব্যৱহাৰ যিটো মানুহ বুলি যাক কোৱা হয়, সেই ব্যৱহাৰটো নিশ্চয় তাত প্ৰকাশ নাপাব কেতিয়াও, প্ৰকাশ নাপাব। আৰু কাৰোবাক ভাল লগা সেইটোতো অবাতে যোৱা কথা নহয়, এটা মানৱীয় অনুভূতি। গতিকে সেই অনুভূতি সৃষ্টিক তাৰমানে সহায় কৰে। ভাল লাগে মোৰ ফুল পাহি পুৱা উঠিয়ে দেখি, ভাল লাগে মোৰ পুৱা উঠি নিশাৰ সপোন ৰচি, শেষত আপোনাৰ পৰিকল্পনা আৰু আপোনাৰ আপুনি এতিয়ালৈকে কোৱা নাই আপোনাৰ যি এজনী, আমি সেইটো সকলোৱে জানো, গতিকে যিয়েও গীত পৰিৱেশন কৰিছিলে মাজতে, আৰু সেই পৰিকল্পনাৰ কথা অকণমান ক'ব নেকি? তাৰমানে এতিয়া মই মানে কি পৰিকল্পনাটো এনেকুৱা, এই মই এতিয়া কৰা হ'ল যথেষ্ট, যদিও আৰু বহুত আছে কৰিবলৈ, শেষ বুলি নাই কোৱা, বা কৰাটো যে মই যথেষ্ট কৰিলোঁ বুলি ক'ব খোজা নাই, কিন্তু যিখিনি কৰিলোঁ সেইখিনিৰে মোৰ প্ৰিজাৰ্ভেশ্যন নাই, তাৰমানে সময় নাই, তাৰ বাবে মই গীতবোৰ ৰাখিব পৰা নাই। এতিয়া প্ৰথম কথা কৈছোঁ, আৰু গীত ৰচনাও যথেষ্ট হ'ল মোৰ মোৰ ভাৱেৰে, তথাপিও সাংঘাতিক বেছি নহয় সৃষ্টিৰ তাৰণাটো, সেইখিনি একেলগ কৰাটো ভাবিছোঁ এটা কাম ভৱিষ্যতৰ, কৰি আছোঁ, গানবোৰ গোটাই আছোঁ একেলগ কৰি ৰাখে প্ৰিজাৰ্ভ কৰা। তাৰ লগতে মানে কি হৈছে, এই আনৰ তাৰণাত সদায় গান কৰোঁ, আৰু মই বিশেষকৈ আধুনিক গীতৰ মানুহ, গতিকে আধুনিক গীতেই কৰোঁ, যদিও অৱশ্যে মোৰ সমানেই লোকগীত বা শাস্ত্ৰীয়ৰ প্ৰতিও মোৰ হেৰি আছে, বা ৱেষ্টাৰ্ণো মই আই লাইক, মই ভাল পাওঁ, কাৰণ কেলৈ মোৰ ছোৱালীয়ে যেতিয়া গান গাইছিলে মই তাইক এটাই কথা কৈছিলোঁ যে গান যদি গাবলৈ হয় সমানে তিনিটা বস্তু, নট অনলি ক্লাছিকেল, ক্লাছিকেলটো তাইক তেতিয়াও শিকাইছিলোঁ, ভাল মানুহৰ হতুৱাই শিকাইছিলোঁ, কিন্তু লগতে ফক আৰু ৱেষ্টাৰ্ণ লগে লগে সমানে তিনিটা গ'লেহে আধুনিক গীত গাব পাৰিব। কিন্তু আমাৰ সেই কনচেপ্টটো এতিয়াও কিন্তু গঢ় লৈ উঠা নাই। অনবৰতে কোৱা হয় যে ক্লাছিকেল শিকিলে গাব পাৰিব, নো, মই কিন্তু অভিজ্ঞতাৰ পৰা কৈছোঁ ক্লাছিকেল ইজ এ মাষ্ট, লাগিবই, তাৰ লগত কিন্তু সমানে, নহ'লে পশ্চিমীয়া জগতখনৰ বিষয়ে নাজানিব, হাৰমনিটো নাজানিব, আকৌ লোকসংগীতটো হাৰমনি নাজানিব, মানে ক্লাছিকেল হ'লে আমাৰ আধাৰটো, এটা ঘৰ তুমি প্ৰকাণ্ড ডাঙৰকৈ সাজিলা, ফাউণ্ডেশ্যন কৰিলা, সেইটো জানো ঘৰ হ'ল, তাৰ আকৌ তুমি বেৰ তেৰ দিলা, তুমি ধুনীয়া কৰিলা, এই হাৰমনি আহিলে, ৱেষ্টাৰ্ণ আহিলে, তাৰপিছত তাৰ আত্মাটো ক'ত থাকিব? এটা চাৰিওফালে বেৰ থকা ঘৰ এটা ঘৰ নহয়, তাত মৰম চেনেহৰ সৈতে যিটো নিজৰ আত্মীয়তা, সেইটো হ'ল ফক, মই মানে তেনেকে মাটিৰ গুণ এই তিনিটা বস্তু মিলি হয়। আচ্ছা, যিয়ে হওক, এইটো সুন্দৰকৈ আপুনি আমাৰ শিল্পীসকলৰ প্ৰতি এটা সুন্দৰ কথা জনালে,
আচ্ছা, তাৰপিছত মানে মই সেইকাৰণে এতিয়া এটা লৈছোঁ পৰিকল্পনা আৰু সেইটো সুবিধাটো এটাও পাইছোঁ, বনগীতখিনি আমাৰ মানুহৰ এতিয়াও তাৰমানে প্ৰচাৰ নাই হোৱা, কম হৈ আছে। এটা ইমান সুন্দৰ ক্লাছ বনগীত, মানে সংগীতৰ এটা আমাৰ সম্পদ অসমীয়া। তাৰপৰা সেইখিনি এতিয়া মই অকণমান সেইটোত মানে কালচাৰ কৰিবলৈ লৈছোঁ, তাৰে পৰিকল্পনা কৰিছোঁ, প্ৰায় 10টামান গানৰ হ'ব। আৰু সেইটো কাৰণে মই অধ্যয়নো কৰিবলগীয়া হৈছে, উপলব্ধিও কৰিবলগীয়া হৈছে যে বনগীত কি বা বনগীত কেনেকৈ কি হয়। গতিকে এতিয়া সেইটো এটা কৰিছোঁ। তাৰপাছত মোৰ ছোৱালী ইমনে এটা সময়ত, জানে অসমৰ ৰাইজে, ভাল গান গাইছিলে, কিন্তু তাইৰ এই পাৰিবাৰিক, তাৰপাছত পঢ়া শুনা ইত্যাদি, তাই এতিয়া চাকৰিও কৰে কলেজত, PhD কৰি আছে, এই সংগীতটো অলপ পিছুৱাই গৈছিলে। কিন্তু তাই এতিয়া আকৌ অত্যন্ত হেঁপাহ হৈছে, তাই আকৌ আৰম্ভ কৰিছে, ক্লাছিকেলো আৰম্ভ কৰিছে শিকিবলৈ, লগতে গানো ৰেকৰ্ডিং কৰিছে। গতিকে ইপিনে আকৌ মোৰ নাতিজনীও, তাইও বিৰাট হেঁপাহ, নাতিজনীৰ বয়স এতিয়া 8 বছৰ হৈছে। গতিকে এতিয়া মই দেখিলোঁ যে মোৰ বহু শিল্পীক মই হেৰি কৰিলোঁ, মানে পালোঁ শিল্পী হিচাপে, তেওঁলোকৰ জীৱনত কিছু মোৰ পৰা সহায় পালে। এতিয়া মই ভাবিছোঁ যে মোৰ ছোৱালী অলপ পালে, আকৌ তাই আকৌ গাবলৈ হৈছে, গতিকে মই সহায় কৰাটো মোৰ মানে এতিয়া একেবাৰে নতুন যিটো চাম উঠি আহিছে আপোনাৰ নাতিৰ বয়সৰ কাৰণে উল্লেখ কৰিলে, সেইসকলৰ কাৰণে এটা অৱদান। মই বিশেষকৈ নাতিক মই বেছি এতিয়া সেইকাৰণে ভাবিছোঁ যে সেইটো যদি মই কৰি যাব পাৰোঁ, তাইক এটা সংগীতৰ লগত তেওঁলোকক মোৰ মনটো ভাল লাগে, অকণ অকণ ল'ৰা ছোৱালী, আৰু তাৰ লগতে তাইও আহিব। আৰু তাৰ কাৰণে অৱশ্যে এটা ইণ্টাৰেষ্টিং এটা হ'ল, সেইটো মই এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে এটা গীত অনবৰতে বাণীবদ্ধ হ'ল। গীতটো মোৰ ৰচনা, গালে মোৰ ছোৱালীয়ে ইমনে, আৰু তাৰ লগতে গানত সহযোগ কৰিলে মোৰ নাতিনীয়ে। গতিকে মই ভাবোঁ এইটো এটা গান, মানে এটা তাৰ গুৰুত্ব থাকিব যে তিনিটা জেনেৰেশ্যন ইন ওৱান ছং, এটা গানত তিনিটা জেনেৰেশ্যন জড়িত হৈ জীৱিত অৱস্থাতে, মানে হেৰিৰ পিছৰ কথাটো বেলেগ যে আমুকৰ গান আছিলে, তেওঁ নাই আৰু বৰ্তমান, কিন্তু এতিয়া মোৰ সেইটো সৌভাগ্য অকণমান এটা হৈছে যে মোৰ জীৱিত অৱস্থাতে তিনিটা জেনেৰেশ্যনে মিলি এটা গীত বা আৰু আৰম্ভ কৰিছে আৰম্ভ কৰিছোঁ। গতিকে সেই গীতটোৰেই আজিৰ আমি অনুষ্ঠান সামৰিছোঁ। আমি বহুখিনি কথা পাতিলোঁ, শ্ৰোতাক বহুখিনি গীতৰ যিটো জন্মকাহিনী সেইটোৰ বিষয়ে শুনালোঁ। আমি শ্ৰোতাই এইখিনি সুন্দৰকৈ অনুধাৱন কৰিব। আপোনাক ধন্যবাদ থাকিল, নমস্কাৰ। সীমাহীন মনৰ আশা, দূৰণীত তৰাৰ ভাষা, সীমাহীন মনৰ আশা, দূৰণীত তৰাৰ ভাষা, জানুলীন হয় কাহিনী বা জানুলীন হয় কাহিনী।
মোর সংগীত যাত্রা এলানি সাক্ষাৎকারৰ অনুষ্ঠানত শ্রোতাসকলে বিশিষ্ট গীতিকার সুরকার আর সংগীত পরিচালক প্রশান্ত কুমার বরদলৈর সৈতে হওয়া সাক্ষাৎকারৰ আজি ষষ্ঠ তথা শেষ খণ্ডটি শুনিলে। তেখেতৰ সৈতে কথা পাতিলে সঞ্জয় গোস্বামীয়ে। অনুষ্ঠানটির প্রযোজনা উৎপল দত্তর, সহযোগ করলে রুণামণি বৰায়।